কামরূপ সাৰ কাৰখানা ৰক্ষা কৰিবলৈ হলে আমি অমিত শাহৰ চলে গলে নহব, আমি যাব লাগিব জেপি নাড্ডাৰ চলে, কাৰণ তেওঁ হৈছে ফার্টিলাইজার মিনিষ্টাৰ। আৰু আমি যাব, আমি সর্বানন্দ সোণোৱালক একে সময়তে লগ কৰাৰ মূল লক্ষ্য হৈছে যে যত ইণ্ডাষ্ট্ৰিটো আছে, যত ইণ্ডাষ্ট্ৰিটো নীতি আয়োগে বন্ধ কৰি দিয়াৰ কাৰণে নটিজ উলিয়াইছে, সেই লোকসভা সমষ্টিটোৰ সাংসদগৰাকী হৈছে সর্বানন্দ সোণোৱাল আৰু তেওঁ এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী। গতিকে দুয়োগৰাকীকে আমি এই গোটেই বিষয়খিনি অৱগত কৰিছোঁ, সুধিলে আপোনালোকে গম পাব। গোটেইটো সিদ্ধান্ত হোৱাৰ যাত্ৰা আছিল আৰু আমি তিনিওগৰাকী তাত উপস্থিত হোৱাৰ কথা আছিল, কিন্তু যিটো এপইণ্টমেণ্টৰ তাৰিখ আছিল তাৰিখটো খেলিমেলি হোৱাৰ কাৰণে দুটা দিন পিছুৱাই গ'ল, যাৰ কাৰণে ডিব্ৰুগড়ৰ সমস্যা হিচাপে মই তাত ৰৈ দিলোঁ আৰু বাকী দুজন গুৱাহাটীলৈ আহিব লগা হ'ল। আৰু এই যাত্ৰাটোত আচলতে তেনেকুৱা কিবা সংঘাত আহিব বা তেনেকুৱা ধৰণৰ কিবা ৰাজনীতি হ'ব মোৰ মনে ধৰা নাই, সম্পূৰ্ণ এটা খোলাখুলি যাত্ৰা আছিল। ময়ে সামাজিক মাধ্যমৰ জৰিয়তে প্ৰতিগৰাকীক লগ কৰি কি হ'ল কি নাই গোটেইখিনি প্ৰচাৰ কৰিছোঁ, সংবাদ মাধ্যমত গোটেইখিনি কথা কৈছোঁ আৰু নামৰূপ সাৰ কাৰখানাক লৈ যোৱা এটা ইছ্যু আছিল। গতিকে এইবিলাক কথা ইয়াত প্ৰতিক্ৰিয়া কৰিব যেন মোৰ মনে ধৰা নাই আৰু যদিও কৰিছে মই কেতিয়াও খুচৰি চোৱা নাই বা মই বিচাৰ্য কৰা নাই। আছুৰ ফালৰ পৰা মন্ত্ৰী অতুল বৰাক মাতোতে আপুনি সেই কমিটিখন ভংগ কৰি দিছিল, বহুতেই কৈছে যে সেইগৰাকী শংকৰ জ্যোতি বৰুৱাই দিল্লীত গৈ কেনেধৰণে বিজেপি নেতাক লগ ধৰিব পাৰে, গতিকে তেওঁ পদত্যাগ কৰিব লাগিব। জেপি আচলতে বিষয়টো চাওক, ছাত্ৰ সন্থাৰ মজিয়াত ক'ৰবাত আনি ভোজ ভাত খোৱা আৰু এটা ৰাজহুৱা বিষয়ত গৈ এগৰাকী মন্ত্ৰীক লগ কৰাটো সম্পূৰ্ণ পৃথক। এতিয়া বহুতে ভাবি থাকে জে পি নাড্ডা ৰাষ্ট্ৰীয় প্ৰেচিডেণ্ট বা ৰাষ্ট্ৰীয় সভাপতি বুলি, কিন্তু জে পি নাড্ডা ফাৰ্টিলাইজাৰ আৰু কেমিকেল মিনিষ্টাৰ হয়, তেওঁ স্বাস্থ্যমন্ত্ৰী হয়। আৰু আমি যিটো ইছ্যুত গৈছিলোঁ সেই ইছ্যুটো আছিলে যে নামৰূপ সাৰ কাৰখানাটো ৰক্ষা কৰিব লাগে, গতিকে নামৰূপ সাৰ কাৰখানা ৰক্ষা কৰিবলৈ হ'লে আমি অমিত শ্বাহৰ ওচৰলৈ গ'লে নহ'ব, আমি যাব লাগিব জে পি নাড্ডাৰ ওচৰলৈ, কাৰণ তেওঁ হৈছে ফাৰ্টিলাইজাৰ মিনিষ্টাৰ। আৰু আমি যাব, আমি সৰ্বানন্দ সোণোৱালক একে সময়তে লগ কৰাৰ মূল লক্ষ্য হৈছে যে য'ত ইণ্ডাষ্ট্ৰিটো আছে, য'ত ইণ্ডাষ্ট্ৰিটো নীতি আয়োগে বন্ধ কৰি দিয়াৰ কাৰণে নটিজ উলিয়াইছে, সেই লোকসভা সমষ্টিটোৰ সাংসদগৰাকী হৈছে সর্বানন্দ সোণোৱাল আৰু তেওঁ এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী। গতিকে দুয়োগৰাকীকে আমি এই গোটেই বিষয়খিনি অৱগত কৰিছোঁ আৰু মই ভাবোঁ যে সাৰ কাৰখানাৰ বিষয় এটা সাৰ কাৰখানা মন্ত্ৰীৰ ওচৰলৈ যাব, এই বিষয়টোত অমিত শ্বাহৰ ওচৰলৈ কোনো নাযায়, গতিকে এইটো এটা পৰম্পৰা কথা। আৰু মই যদি জে পি নাড্ডাৰ ঘৰত গৈ ভাত খালোহেঁতেন, জে পি নাড্ডাক মাতি আনি অফিচত ভাত খোৱালোহেঁতেন, তেতিয়া বিষয়টো সুকীয়া হ'লহেঁতেন। মই নিজেই গৈ জে পি নাড্ডাক লগ কৰিছোঁ, লগ কৰি পেলাই এখন ফটো প্ৰকাশ কৰিছোঁ, সংবাদ মাধ্যমত গোটেই কথাখিনি কৈছোঁ আৰু গোটেই কথাটো ছাত্ৰ সন্থাৰ মজিয়াত সভাপতি সম্পাদক সকলোৱে জ্ঞাত হৈ সিদ্ধান্ত অনুসৰি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ আঞ্চলিক পৰ্যায়ৰ কমিটিলৈকে গৈছোঁ, গতিকে তাত কোনো বিতৰ্ক আচলতে হ'বলগীয়া নাই। যদি মই মাতি ভোজ ভাত খোৱালোহেঁতেন তেনেহ'লে কথাটো সুকীয়া হ'ল। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।